Hello everyone. Welcome to Ada 24/7 Notice. যেনেকে সকলোৱে সুধি আছে যে ভ্যাকেন্সি ওলাব বা ভ্যাকেন্সি এলাৰ্ট দিছে জুন বা জুলাইত যোনটো ওলাব 10,000 আৰু জব দিম বুলি কৈছে তো এইটো সকলো কাৰণে এটা গুড নিউজ হয় বিকজ বহুতে মন বেয়া কৰি আছিলে যে মেম আমি এডিআৰই নাপালো বা আমাৰ ডিএইচএছত নাহিলে নাম আৰু এনেকে বহুত কিছুমান পোষ্ট আছিলে এতিয়া চাওক সকলোৱে জানে যে এতিয়া আৰু কিছুমান পোষ্ট ওলাই আছে নট অনলি আপোনাৰ 10,000 আৰু কিছু এক্সামো ওলাই আছে তো সেইবোৰত আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰে আৰু এপ্লাই কৰি যাওক তো তাৰ কাৰণে কেনেকৈ প্ৰস্তুতি চলাব আমি আজি এই ভিডিঅ' থ্ৰুদি ডিছকাছ কৰিম তো লেটছ ষ্টাৰ্ট আৱাৰ সেশ্যন প্ৰথমে মই ক'ব বিচাৰিছোঁ যে যোনটো 10,000 ভেকেঞ্চি ওলাব বুলি কৈছে এইটো মেইনলি এগ্ৰিকালচাৰ ওলাব কিছুমান এডুকেশ্যনৰ ওলাব আৰু সেনেকে কিছুমান আপোনাৰ এছাম পুলিচৰো ওলোৱা কথা আছে AP তাৰপিছত আপোনাৰ আকৌ আছে এইফালে APDCL তো সেনেকে আপোনাৰ মুঠ কৰো বহুত 10,000 এৰাউণ্ড 10,000 পোষ্ট ওলাব আৰু এতিয়া সকলোৱে জানে যে আমাৰ ইলেকশ্যন আহি আছে তো ইলেকশ্যনৰ আগত চাকৰি দিয়া বা যি আছে সেইখিনি গোটেইখিনি পুৰা কৰে তো উই আৰ এক্সপেক্টিং ডেট আপোনাৰ যোনখিনি ভেকেঞ্চি কথা কৈছে সেইখিনি নিশ্চয় দিবই তো ইয়াতে কি কৈছে যোনখিনি 1 লাখ মানে দিম বুলি কৈছিলে সেই 1 লাখ এপইণ্টমেণ্টৰ এতিয়াও কিছু বাকী আছে বুলি কৈছে তো সেই বাকী যোনখিনি আছে বাই জুলাই মানে ফিল আপ কৰিম বুলি কৈছে ইয়াৰ পিছত আপোনাৰ আৰু এটা গুৰুত্বপূৰ্ণ নিউজ ইয়াতে আৰু এটা কৈছো যে যোনখিনি আপোনাৰ এপইণ্টমেণ্টৰ কথা ক'লো ইয়াতে এপাৰ্ট ফ্ৰম এডুকেশ্যন এগ্ৰিকালচাৰ এছাম পুলিচ বা APDCL যি ওলাব তাৰ বাহিৰে আপোনাৰ এনেকুৱা আৰু কিছু এপইণ্টমেণ্ট ওলাব পাৰে যোনবিলাক ধৰক অভাৰলেপিং হৈছিলে কিবা কাৰণে আৰু যোনবোৰ ধৰক এতিয়াও মানে ভেকেঞ্চি ওলাইছে ভেকেণ্ট হৈ গৈছে তো সেইটো কাৰণেও হয় যে আপোনাৰ DHS হওক বা এইফালে আপোনাৰ ADRE হওক তাতে আপোনাৰ যোনবিলাক অভাৰলেপিং হৈছে মানে এটা পোষ্টত আপোনাৰ বহুতটা পোষ্টত এটা মানুহৰ নাম আহিছে তো সেনেকেও কিছুমান ভেকেণ্ট থাকি যাব পাৰে ধৰক তাতেও ধৰক আহিলে এৰাউণ্ড 1,000 ধৰক 1,000 ধৰিছে যদি সেইটো কমেই হয় বিকজ এনেকে বহুত আপোনাৰ ৰৈ গৈছে আপোনাৰ পোষ্ট যোনবিলাক ফিল আপ নহ'ল তো ইয়াতে কি কৈছে যে যোনখন এডভাৰটাইজমেণ্ট হয় সেই এডভাৰটাইজমেণ্টখন 22nd উইক অফ জুলাই দিব বা দিয়াৰ কথা কৈছে আমাৰ হিমন্ত বিশ্ব শৰ্মাই কি বুলি ডিক্লেয়াৰ কৰিছিলে একৰ্ডিং টু চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা an advertisement for the recruitment of 10,000 job aspirants will be published in July this year. The government is determined to achieve its goal of providing government jobs to 1 lakh unemployed youth in the state. So 1 lakh unemployed youth যোনবোৰ আছে সিহঁতৰ যোনখিনি আমাৰ ভেকেঞ্চি আছে সেইখিনি দিম বুলি কৈছে বা 10,000 ভেকেঞ্চি আৰু এক্সট্ৰা ওলাম বুলি কৈছে তো এতিয়া এইবোৰ ভেকেঞ্চি ফিল আপ কৰিবৰ কাৰণে এক্সাম প্ৰস্তুতি কেনেকৈ কৰিব আৰু সকলোৱেতো আপোনাৰ পঢ়িছে বা গমেই পাইছে কেনেকৈ পঢ়িব লাগে ক'ৰ পৰা আহিব কেনেকৈ আহে কুৱেশ্যন তো ময়ো আজি অলপমান ডিছকাছ কৰিম যে কুৱেশ্যনখিনি কেনেকৈ আহিব তো প্ৰথমে মই ক'ব বিচাৰিছোঁ যে এছাম আৰু ইণ্ডিয়াৰ গোটেইখিনি আপোনালোকে চাব লাগিব যিহেতু কয়হে যে এছামৰ হিষ্ট্ৰী আহিব বা এছামৰ কাৰেণ্ট এফেয়াৰ্ছ আহিব কিন্তু দিয়েতো সকলো পৰা ন কুৱেশ্যন ইয়াৰ পৰা দিব বোৰে ৱৰ্ল্ডৰ পৰাও কুৱেশ্যন দিয়ে আনকি মই ইয়াতে আৰু এটা বস্তু এড কৰিব পাহৰি গৈছোঁ হুইচ ইজ ৱৰ্ল্ড তো ইয়াৰ পৰাও কেতিয়াবা কুৱেশ্যন দি দিব পাৰে কয়হে যে ষ্টেট এক্সাম হয় বাট কুৱেশ্যন চবৰ পৰা দি দিয়ে তো এতিয়া তাৰ কাৰণে ফাৰ্ষ্ট যোনটো হয় ফাৰ্ষ্ট এণ্ড ফৰমষ্ট সেইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে আপডেট থাকিবই লাগিব যে ৰিচেণ্টলি কোনে আপোনাৰ জিকিলে পাৰ্টিকুলাৰ এটা এৱাৰ্ড কোনে জিকিলে তাৰপিছত আমাৰ এছামে পাৰ্টিকুলাৰ জেগা এটাত কেনেকৈ আমাৰ ৰাইজ হৈছে বা ছায়েন্স এণ্ড টেকনলজিৰ ক্ষেত্ৰত আমাৰ অসমৰ পৰা কি আমাৰ এনেকুৱা ইনভেনশ্যন কিছুমান ওলাইছে সেনেকৈ ইনভেনশ্যন এণ্ড ডিছকভাৰী হয় নেক্সট তাৰপিছত আমাৰ ইণ্ডিয়াৰ যোনটো প্লেচ হয় ধৰক এতিয়া মই যদি কওঁ ইণ্ডিয়াৰ যদি আমাৰ ডিফেন্সৰ যোনটো প্লেচ হয় সেইটো আমাৰ ৱৰ্ল্ডৰ ভিতৰত থাৰ্ড হয় অ'কে থাৰ্ড হয় তো ফাৰ্ষ্ট কোন আছিলে ছেকেণ্ড কোন আছিলে সেইটো জানি থওক তো এনেকৈ বহুত কিছুমান ইনফৰ্মেশ্যন আছে যেনেকৈ নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ডেজ যদি মই ইয়াতে সুধোঁ যে আমাৰ যোনটো এনভাইৰনমেণ্ট ডে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আমি কেতিয়া চেলিব্ৰেট কৰোঁ বা কেতিয়া আমি পালন কৰোঁ এনেকৈ আমাৰ আছে যোনটো আমি G20 সুমিত আছিলে তাৰে মটো কি হয় তো এনেকৈ বহুত ধৰণৰ আপোনাৰ কুৱেশ্যন দি দিব পাৰে আমাৰ ষ্টেট এক্সামত হিষ্ট্ৰী অভিয়াছলি হিষ্ট্ৰী চাব লাগিব বোথ ফৰ এছাম এণ্ড ইণ্ডিয়া আমাৰ অসমৰ হিষ্ট্ৰী চাগে পঢ়িছেই বহুতে এক্সামৰ কাৰণে তাৰপিছত ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন যেনেকৈ ধৰক এতিয়া আছে ইয়াতে হু আছে ইউনেস্কো আছে তো সিহঁতৰ ৰোল কি হয় ক'ত সিহঁতৰ মেজৰ ৰোল কাম ক'ত বেছিকৈ কৰে সেনেকুৱা কিছু কুৱেশ্যন তাৰ পিছত আছে স্পৰ্টছ ৰিচেণ্টলি জুডোত আমাৰ অসমৰ সৰু ছোৱালী এগৰাকী জিকি আহিছে ইণ্টাৰনেশ্যনেল জুডোত তো সেনেকৈ আমাৰ কেতিয়াও অসমৰ বা নৰ্থ ইষ্টৰ নাম অহা নাছিলে ইণ্টাৰনেশ্যনেলি জিকি আহিছিলে ইন জুডো তো এনেকুৱা যোনবিলাক কাৰেণ্ট এফেয়াৰ্ছ বা কুৱেশ্যন আছে ইউ অল হেভ টু বি আপডেটেড বাই ইয়ৰ চেল্ফ আপোনালোকে যিমান পাৰে নিজেও কৰক আমিও অভিয়াছলি হেল্প কৰিম তাৰপিছত নেক্সট আছে ইনষ্টিটিউচনেল ৰিচাৰ্চ ষ্টেচন যেনেকৈ আমাৰ ইয়াতে আছে হিমাক্ষী বুলি এখন আমাৰ ৰিচাৰ্চ ষ্টেচন আছে হিমাক্ষী তাৰপিছত আমাৰ এনেকৈ দক্ষিণ গংগোত্ৰী এনেকৈ বহুত আছে
সেইবোৰ আপোনালোকে চাব পাৰে ৰিলিজিয়াছ কমিউনিটি এণ্ড প্ৰিন্সিপাল লেংগুৱেজেছ যেনেকৈ আমাৰ ধৰক এতিয়া যোনবিলাক আমাৰ কুকি কমিউনিটি আছে সিহঁতৰ ৰিলিজিয়াছ আপোনাৰ লেংগুৱেজ বা সিহঁতৰ কিছুমান ডেন্স ষ্টাইল আছে সেই ডেন্সটো কি হয় তাৰপিছত এইবোৰতো গোটেই ছায়েন্সত পৰে ৱৰ্ল্ড অফ প্লেণ্টছ এণ্ড এনিমেল সেইটো আমি নিশ্চয় আমি পঢ়াই দিম কি কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে বুকছ এণ্ড অথৰ যেনেকৈ ধৰক ৰিচেণ্টলি আমাৰ জ্ঞানপীঠ এৱাৰ্ড জিকিছিলে অসমে এটা ক্ষেত্ৰত কোন আছিলে তো সেনেকুৱা কুৱেশ্যন কিছুমান এব্ৰিভিয়েশ্যন যেনেকৈ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ইউনেস্কো যোনটো মই ওপৰত লিখিছোঁ তাৰে ফুল ফৰ্মটো বোলে কি হয় অ'কে আৰু এটা সুধিছোঁ মই কৈছোঁ নীতি আয়োগ বুলি কৈছোঁ নীতি আয়োগৰ ফুল ফৰ্ম কি হয় এনেকুৱা কিছু কুৱেশ্যন আপোনাৰ সুধিব পাৰে তাৰপিছত এৱাৰ্ডছ এণ্ড প্ৰাইজেছ কৈছোঁ অলৰেডি কেনেকৈ পঢ়িব বা কেনেকৈ পঢ়িব টাৰ্মিনলজি এইবোৰৰ কথাই অলপ চালে তাৰপিছত ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন যোনবিলাক মই পঢ়োৱে অলৰেডি ডিছকাছ কৰিলোৱেই ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰিজ যেনেকৈ আমাৰ পাৰ্টিকুলাৰ ধৰক এতিয়া মই কৈছিলোঁ যে উত্তৰাখণ্ডত কিহৰ কাৰণে ফেমাছ হয় কি খেতি তাত বেছিকৈ কৰে কেনেকুৱা ধৰণৰ বা কিছুমান ৱাটাৰ প্ৰজেক্ট যদি আছে সেই ৱাটাৰ প্ৰজেক্টবিলাক কেনেকৈ আপোনালোকে চাব বা কেনেকৈ তাৰে বিষয়ে পঢ়িব সেনেকৈ ফেষ্টিভেলছ অফ ইণ্ডিয়া এণ্ড ৱৰ্ল্ড মেইনলি ইয়াতে নৰ্থ ইষ্টৰ চাব নৰ্থ ইষ্টৰ ফেষ্টিভেলবোৰ চাব বিকজ নৰ্থ ইষ্টৰ ফেষ্টিভেল খুব দেখা যায় বা আহি থাকে মিজোৰাম চাব পাৰে মণিপুৰ চাব পাৰে তো সেনেকৈ নৰ্থ ইষ্টৰ যিমান আছে তাতে বেছি ফ'কাছ কৰিব তাৰ বাহিৰে ইণ্ডিয়াটো চাব অভিয়াছলি ইণ্ডিয়ান আৰ্ম ফ'ৰ্চ যেনেকৈ মই ডিফেন্স টেকনলজিৰ কথা ক'লোৱে যে আমাৰ ইণ্ডিয়া কিমান পজিশ্যন আছে ডিফেন্স ৱাইজ বা আমাৰ ৰিচেণ্ট মিছাইলছ যি আছে সেই মিছাইলছ কি লঞ্চ কৰিছে চ' এইবিলাক চব কাৰেণ্ট এফেয়াৰ্ছ হয় আৰু কনষ্টিটিউশ্যন অফ ইণ্ডিয়া মেইন হয় যেনেকৈ আমাৰ নৰ্থ ইষ্টৰ আপোনাৰ যিমান কনষ্টিটিউশ্যন আছে সেইখিনি ভালকৈ পঢ়িব 30 পৰা আৰম্ভ কৰি পেলাই আছে নহয় তো এনেকৈ বহু কুৱেশ্যন আছে এইবোৰতো আপোনাৰ জেনেৰেল এৱাৰনেছ আছে আৰু তাৰ বাহিৰে ইয়াতে আহে মেথছত মোক বহুতে কয় যে মেম মেথছটো অলপ টান পাওঁ মেথছটো আমি পাৰা নাই ইয়াতে চাওক বেছিক মেথছ কিছুমান সোধে তাৰপিছত টাইমৰ চান্স কিছুমান সুধিব তাৰ কাৰণে আমাৰ ক্লাছ সদায় হৈ আছে ইউটিউবত ছেশ্যন হৈয়ে আছে আপোনালোকে নিশ্চয় সেই ছেশ্যনবোৰ চাব পাৰিব বহুত ক্লাছ হৈছে মেথছৰ হওক বা ৰিজনিঙৰ হওক চ' সেইবোৰ ক্লাছ এটেণ্ড কৰক কেনেকৈ ট্ৰিক্সবোৰ আমাৰ টিচাৰ্ছবোৰে কৰি দেখাই আছে যে কেনেকৈ ট্ৰিক্সবোৰ আছে মেথছটো বা ৰিজনিংটো কেনেকৈ আমি ভালকৈ কম টাইমত মানে শিকিব পাৰোঁ তো সেইবোৰ আপোনালোকে শিকক ক্লাছেছবোৰ এটেণ্ড কৰক তাৰ বাহিৰে আমাৰ কিছুমান বহুত ভাল বুকছ আছে বুকছবোৰ আপোনালোকে চাব পাৰে ইউ কেন অপ্ট ফৰ দিছ বুকছ ইংলিছ আছে ইংলিছৰ আপোনাৰ মেইন ধৰক পাৰ্ট আছে যদি মেথছ আহে 20 মাৰ্কছৰ ৰিজনিং সেনেকৈ 20 আহিব ইংলিছ 20 কেতিয়াবা কম্পিউটাৰৰ সেনেকৈ 10 মাৰ্কছ মান সুধি দিয়ে তো ইংলিছৰ আপোনাৰ যোনবিলাক বেছিক ইংলিছ ধৰক এতিয়া চেণ্টেন্স যোনবিলাক হয় চেণ্টেন্স জোৰা লগোৱা তাৰপিছত আমাৰ ট্ৰায়েল এণ্ড এৰৰ তাৰপিছত এনেকৈ বহুত কিছুমান কুৱেশ্যন আছে বেছিক জেনেৰেল ইংলিছত সেইবোৰ আপোনালোকে চাব পাৰে তাৰপিছত কম্পিউটাৰ যেনেকৈ কম্পিউটাৰত ধৰক বেছিকছত পৰে আমাৰ উইণ্ড'জৰ কথা সোধে তেনেকৈ আমাৰ MS ৱৰ্ড এক্সেল তাৰে কুৱেশ্যন কেতিয়াবা সোধে যে শ্বৰ্টকাট কিজ কিছুমান সুধিব তো সেনেকুৱা আপোনাৰ কুৱেশ্যন কিছুমান আছে যোনবিলাক ধৰক বহুত ইম্পৰ্টেণ্ট হয় ফৰ দ্য এক্সামছ আপকামিং এক্সামছ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কিছুমান আহে এইবোৰৰ পৰা এতিয়া চাওক চব এক্সামৰ যদি দেখিছে আমাৰ যোনবিলাক ষ্টেট এক্সাম হওক বা আমাৰ যোনবিলাক নেশ্যনেল চেণ্ট্ৰেল এক্সাম মেইন যোনটো হয় সেইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ নিজকে আপুনি কিমান আপডেট কৰি ৰাখিছে উইথ অল দ্য কাৰেণ্ট এফেয়াৰ্ছ তো মই যিমান এক্সাম দেখিছোঁ ৰাইট ফ্ৰম APSC টু DHS বা ADRE কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন চবতকৈ হাইয়েষ্ট আহিছে চ' মই বহুতখিনি কৈছোঁ কাৰেণ্ট এফেয়াৰ্ছত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব ৰাইট ষ্টাৰ্টিং ফ্ৰম ডিফেন্স টেকনলজি চায়েন্স এণ্ড টেকনলজি তাৰপিছত আমাৰ এছাম হিষ্ট্ৰী এছাম জিঅ'গ্ৰাফী তো সেইবোৰ বেছি ফ'কাছ কৰক কাৰেণ্ট এফেয়াৰ্ছত বিকজ মষ্টলি যদি 100 মাৰ্কৰ পেপাৰ আহে 50 মাৰ্ক কাৰেণ্ট এফেয়াৰ্ছে অহা দেখা গৈছে সেনেকৈ আপোনালোকে নিউজ পেপাৰবিলাক পঢ়ক নিউজ পেপাৰ এতিয়া হাৰ্ড কপি নপঢ়িলেও আজিকালি অনলাইনো এভেইলেবল আছে সেইবোৰো পঢ়িব পাৰে হয়নে নহয় নিউজ পেপাৰ দেন এপাৰ্ট ফ্ৰম দিছ আমাৰ কি আছে ধৰক এতিয়া আৰ্টিকল কিছুমান আছে ছায়েন্স আৰ্টিকল সেইবোৰ পপ আপ হৈ পেলাই আহি থাকে আমাৰ যেতিয়া গুগল চাৰ্চ কৰোঁ আমি যেতিয়া চাওঁ চ' ছায়েন্স আৰ্টিকল কিছুমান আছে তাতে অলমষ্ট গোটেইবিলাক আহি থাকে সেনেকৈ পলিটিক্সৰ আৰ্টিকল কিছুমানো আহে তো এইবোৰ বস্তু আপোনালোকে চাওক ফৰ ইয়ৰ এক্সাম আপকামিং এক্সাম সেনেকৈ আপোনালোকে বহুত বেনিফিট হ'ব আৰু আমিতো আছোঁৱে আমাৰ কাৰেণ্ট এফেয়াৰ্ছ হওক ছায়েন্স এণ্ড টেক তাৰপিছত আমাৰ মেথছ হওক ইংলিছ হওক তাৰে ক্লাছ আমাৰ ৰেগুলাৰ চলি আছে ইউ জাষ্ট গো থ্ৰু অল দ্য ক্লাছেছ ইয়াৰ মাজতে মই ক'ব বিচাৰিছোঁ যে আপোনালোকৰ প্ৰিপেৰেশ্যন আৰু ভাল কৰি উঠাবৰ কাৰণে ইউ কেন গো থ্ৰু আৱাৰ পেক্স উইচ ইজ আছাম মহাপেক DME বেটছ যিহেতু DME এক্সাম আহি আছে ফৰ 208 পোষ্ট এইটো বহুত হিউজ নাম্বাৰ হয় বহুত এপ্লাইও কৰিছে ইউ কেন গ' ফৰ দিছ বেটছ উইচ ইজ DME 2.0 ইয়াতে 60+ মক টেষ্ট পাব এলং উইথ 5 e-books PYQs অফ অল ষ্টেট গভৰ্ণমেণ্ট এক্সাম যোনবিলাক আমাৰ পুৰণা বছৰৰ আমাৰ এক্সাম পেপাৰ আছে সেইবোৰো আমি ডিছকাছ কৰোঁ ইয়াতে
MAHAPACK under Gutebur Ahibo, APDCL, DHS, Assam Police, Assam Forest. You can obviously go for this pack. Aru seated to a so you can also go for seated to seated to apply for seated to form with a person. You can go for these classes because as you whole upon May 15, May 25 class start for seated as well. You can use this code to get more discount on all these packs. Aru Joti Aploka related to all these exams by all these specs, you can surely ask us in our comment section. Thank you everyone for watching and keep preparing for the state government with us, that is at the 24/7 Northeast. Thank you.